সমগ্র মহানগরখনৰ শ্রীবৃদ্ধি আৰু উন্নয়নৰ বাবে আমাৰ যি সংকল্প তাক দোহাৰিবলৈ আজি আমি সংকল্প পত্ৰ প্ৰকাশৰ এই মংগলময় মুহূৰ্তটো আমি আটাই ইয়াত সমবেত হৈছো আজি সমগ্র দেশে দশমী পালন কৰিছে আৰু এই দশমীৰ পবিত্ৰ মুহূৰ্তত আমি আমাৰ সংকল্প পত্ৰ গুৱাহাটীবাসী ৰাইজৰ হৈ উৎসৰ্গা কৰিছো পোনপ্ৰথমে মই গুৱাহাটীবাসী ৰাইজক ধন্যবাদ জনাম যে যোৱা বিধানসভাৰ নিৰ্বাচনত গুৱাহাটীৰ চাৰিওটা সমষ্টিতে আমাৰ দলৰ প্ৰাৰ্থীসকলক যি বিশাল ভোটৰ ব্যৱধানত গুৱাহাটী ৰাইজে বিজয় কৰিছিলে মই পুনৰবাৰ গুৱাহাটীবাসী ৰাইজলৈ মোৰ কৃতজ্ঞতা জনাইছো তেখেতসকলৰ শ্ৰী চৰণত আমি সেৱা জনাইছো গুৱাহাটী মহানগৰী এতিয়া অকল উত্তৰ পূৰ্বৰ বাটকটীয়া নহয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ একত্ৰিশ পলিচিৰ অধীনত লাহে লাহে গুৱাহাটী মহানগৰী সমগ্ৰ দক্ষিণ পূব এছিয়াৰে এক প্ৰাণকেন্দ্ৰ হোৱাৰ পথত আগবাঢ়িছে আৰু সেই মুহূৰ্তত যেতিয়া গুৱাহাটী এক নতুন পৰিচয় নতুন সংকল্পৰে আগবাঢ়িছে সেই মুহূৰ্তত গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনেও এক বিশেষ তাৎপৰ্য বহন কৰি আনে মহানগৰবাসীৰ ৰাইজক সেৱা কৰাৰ বাবে আমি আকৌ এটা সুযোগ পাম আৰু গুৱাহাটী মহানগৰক নিয়া চহৰ বাণিজ্য শিক্ষা স্বাস্থ্য সকলো পৌৰ নিগমৰ মঞ্চৰ মাজেৰে কৰাৰ বাবে আজি গুৱাহাটীবাসী ৰাইজৰ আমি আশী পৌৰ নিগমৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততে পাঁচ নম্বৰ ছয় নম্বৰ আৰু বাইশ নম্বৰ ৱাৰ্ডত আমাৰ দলৰ প্ৰাৰ্থীক ইতিমধ্যে গুৱাহাটীবাসী ৰাইজে বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত কৰিছে অৰ্থাৎ আমি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ প্ৰাক মুহূৰ্তত তিনিখন আসনেৰে সমৃদ্ধ হৈ আমি ৰাইজৰ ওচৰত বাকী সাতাৱন্নখন আসনৰ বাবে আমি ভোট আৰু আশীৰ্বাদ বিচাৰি তেখেতসকলৰ কাষত আমি উপস্থিত হৈছো এই নিৰ্বাচন আমি অসম গণ পৰিষদ দলৰ লগত একত্ৰিতভাৱে প্ৰতিদ্বন্দ্বিতা কৰিছো আৰু মহানগৰীৰ সাতটাকৈ ৱাৰ্ড আমি অসম গণ পৰিষদ দলক এৰি দিছিলোঁ আৰু তেখেতসকলেও আমাক 53খন আসনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সুযোগ দিছিলে মই গুৱাহাটীবাসী ৰাইজক ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতীক চিহ্ন পদুম ফুল আৰু অসম গণ পৰিষদ দলৰ প্ৰতীক চিহ্ন হাতীৰ ছবিত আমাৰ দলৰ আৰু আমাৰ মিত্ৰজোঁটৰ সন্মিলিত প্ৰাৰ্থীসকলক ভোটদান কৰিবলৈ বিনম্ৰ অনুৰোধ কৰিছোঁ গুৱাহাটী মহানগৰীত আজি বহু সংখ্যক লোকে ভূমিৰ অধিকাৰ নোহোৱাকৈ দীৰ্ঘদিন ধৰি বসবাস কৰি আহিছে মিছন বসুন্ধৰা টু আঁচনিৰ অধীনত বা বসুন্ধৰা দ্বিতীয় আঁচনিখনৰ অধীনত চৰকাৰী ভূমিয়ে হওক ভি জি আৰ পি জি আৰৰ চৰকাৰী ভূমিয়ে হওক দেৱোত্তৰৰ চৰকাৰী ভূমিয়ে হওক এই সকলো চৰকাৰী ভূমিত বাস কৰি থকা লোকক মাটিৰ অধিকাৰ প্ৰদান কৰিবলৈ চৰকাৰে এক বিশাল ব্যৱস্থা হাতত লৈছে আৰু এই বিশাল ব্যৱস্থাৰ অধীনত গুৱাহাটী মহানগৰীৰ পাহাৰত বাস কৰি থকা লোকেই হওক দেৱোত্তৰ ভূমিত বাস কৰি থকা লোকেই হওক চৰকাৰী ভূমিত বা আমাৰ ইয়াৰ গোচৰণীয়া পথাৰসমূহত বাস কৰি থকা লোককেই হওক আমি ভূমিৰ অধিকাৰ দিবৰ বাবে
বদ্ধ পৰিকৰ মিশন বসুন্ধৰা প্ৰথম আসনিত ইতিমধ্যে গুৱাহাটীৰ বহু লোক উপকৃত হৈছে মই আশা কৰো মিশন বসুন্ধৰা দ্বিতীয় আসনিৰ অধীনত গুৱাহাটীৰ লোকে ভূমিৰ অধিকাৰ পাবলৈ সক্ষম হ'ব অহা 10 মেৰ পৰা গুৱাহাটীত আমি অতিকে নতুন এটা আসনি আৰম্ভ কৰিব খুজিছো সেয়া হৈছে ল্যান্ড রেজিস্ট্রেশন আর ল্যান্ড মিউটেশনের ইন্টিগ্রেশন অর্থাৎ এতিয়া যেতিয়া আমি গুৱাহাটীৰ যিকোনো ভূমি কিনিম সাব রেজিস্টারত আমি আমার মাটি রেজিস্ট্রেশন করিম তার নাম জারি একেলগে একে একে ধরনে সমাহিত হৈ থাকিব অর্থাৎ মাটি পঞ্জীয়নৰ পিছত পুনৰ ৰেভিনিউ অফিচত মাটিৰ নাম জাৰিৰ কাৰণে যাব নালাগিব একেটা কম্পিউটাৰ ছফ্টৱেৰৰ জৰিয়তে দুইটা কাম সমাধান কৰা হ'ব গুৱাহাটী মহানগৰীত এই আঁচনি ৰূপায়ণৰ লগে লগে গুৱাহাটী মহানগৰীয়ে ৰেভিনিউ এডমিনিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত দেশৰ আগশাৰীৰ মহানগৰসমূহৰ লগত একেটা স্থানতে খোজ দিবলৈ সক্ষম হ'ব আমি গুৱাহাটীবাসী ৰাইজক ভূমিৰ অধিকাৰৰ পৰা মাটিৰ সুষম প্ৰশাসনলৈকে আমি এই দুইটা শিতানতে এক মিশন মোডত কাম কৰাৰ বাবে বিনম্ৰ সংকল্প এই সংকল্প পত্ৰৰ জৰিয়তে দোহাৰিছোঁ ইতিমধ্যে গুৱাহাটী ৰাইজে দেখা পাইছে যে আমি গুৱাহাটীৰ মানুহৰ জীৱন কেনেকৈ সিম্প্লিফাইড কৰিব পাৰি কেনেকৈ সহজ কৰিব পাৰি তাৰ বাবে আমি মিশন মোডত কাম কৰিছোঁ ট্ৰেড লাইচেন্স এতিয়া ছিষ্টেমৰ জৰিয়তে পোৱা হয় আমি পৌৰ নিগমত থিয় হৈ থাকিব নালাগে কাৰোবাৰ ওচৰত ফ্লেট বিক্ৰী কৰিবৰ বাবে বা ফ্লেট ক্ৰয় কৰিবৰ বাবে আমি চৰকাৰৰ কাষ চাপিব নালাগে তাৰ লগতে দ্বিতীয় অফিচত লাৰ্নাৰ লাইচেন্সৰ পৰা গাড়ীৰ ৰেজিষ্ট্ৰেশ্যনলৈকে আমি সকলো দিশতে সহজ সৰল চৰকাৰী সেৱা পোৱাৰ সুবিধা উপলব্ধ কৰিব পাৰিছোঁ যোৱা 10 মাহৰ এই সফলতাৰ ওপৰত ভিত্তি কৰি আমি অনাগত দিনত গুৱাহাটী মহানগৰবাসী ৰাইজক প্ৰতিশ্ৰুতি দিব খোজোঁ যে বাসগৃহ নিৰ্মাণৰ অনুমতি প্ৰক্ৰিয়াক আৰু অধিক সৰলীকৰণ মাটিৰ বা ৰাজজনিত সকলো কাম কাজৰ আৰু অধিক সৰলীকৰণ কাষ্ট চাৰ্টিফিকেটৰ পৰা আৰম্ভ কৰি বিদ্যালয় মহাবিদ্যালয় ৰাজ্য চৰকাৰে প্ৰচেষ্টা কৰিব আৰু ৰাজ্য চৰকাৰে এই মহানগৰীৰ 24 ঘণ্টাৰ অবিৰত পানী যোগান আমাৰ চৰকাৰৰ এক প্ৰধান সংকল্প ইতিমধ্যে গুৱাহাটীৰ কেইবাটাও স্থানত পানী যোগান নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰা হৈছে আৰু জুন মাহৰ পৰা প্ৰতিদিনে প্ৰতি মাহত দুঃখিত প্ৰতিদিনে নহয় প্ৰতি মাহত 5,000-8,000 পৰিয়াললৈ পানী যোগান সংযোগ কৰাৰ বাবে ইতিমধ্যে জাইকা প্ৰকল্প প্ৰস্তুত হৈ উঠিছে আমি আশা কৰোঁ যে প্ৰতি মাহত জুন মাহৰ পৰা 5,000-8,000 পানী সংযোগ আমি দিম সকলোৰে জীৱনত আমি এবছৰৰ পৰা 1.5 বছৰৰ ভিতৰত আমি স্পৰ্শ কৰিব পাৰিম ইতিমধ্যে গুৱাহাটী মহানগৰীত অমিয়নগৰ কৃষ্ণনগৰ ৰুদ্ৰনগৰ হলিচাইল চানমাৰী মিলনপুৰ গভৰ্ণমেণ্ট পেজ বামুনী মৈদাম ৰাজগড় ৰোড পূবফৰণীয়া ভান্তি ৰোড নাৰিকলবাৰী গীতা মন্দিৰ অম্বিকাগিৰি নগৰ আদিত নিৰ্মাণ কাৰ্য জাইকাৰ প্ৰকল্পৰ নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিছে আৰু আমি পৌৰ নিগমৰ নিৰ্বাচনৰ পিছতে প্ৰতি মাহত 5,000-8,000 বাসগৃহলৈ পানীৰ নলীনাট সংযুক্তকৰণৰ বাবে আমি আমাৰ প্ৰচেষ্টা আৰু আমাৰ সংকল্প
অত্যন্ত বিনম্রতাৰে সৈতে গুৱাহাটীবাসী ৰাইজৰ ওচৰত দোহাৰিছে। কৃত্রিম বানৰ পৰা গুৱাহাটীক মুক্ত কৰিবলৈ কেবাটাও বিজ্ঞানসন্মত প্ৰচেষ্টা হাতত লোৱা হৈছে। গুৱাহাটী নলী নৰ্দমাৰ পৰা এইবাৰ অদ্ভুত ধৰণে মাটি কাটি উলিওৱা হৈছে আৰু এই শিল্টসমূহৰ ডিপজিশ্যন য'ত আমি গুৱাহাটী মহানগৰীৰ কাষত আমি আমাৰ নিৰ্দিষ্ট স্থানত কৰিছোঁ, তাত কোনোবা ব্যক্তি চাব গ'লে দেখা পাব যে প্ৰায় তিনিটা পাহাৰ সমান আমাৰ মাটিৰ ভাণ্ডাৰ নিৰ্মাণ হৈছে ইতিমধ্যে, কাৰণ গুৱাহাটী নলী নৰ্দমাৰ পৰা ইমান মাটি এইবাৰ উঠোৱা হৈছে। প্ৰতিটো নলী নৰ্দমাৰ গভীৰতা নিৰ্মাণ কৰা হৈছে আৰু গুৱাহাটীৰ পানী নিৰ্গমন হ'ব পৰা বাহিনীকে আদি কৰি প্ৰত্যেকটো নলী নাদক গভীৰ কৰাৰ ব্যৱস্থা কৰা হৈছে। আমি আশা কৰোঁ যে কৃত্ৰিম বানপানীৰ পৰা ৰাইজক মুক্ত কৰিবলৈ চলা অবিৰত প্ৰচেষ্টাসমূহে আৰু অধিক ফল দেখুৱাব, আৰু অধিক আমি মহানগৰীখনত নাগৰিক সুবিধা লাভ কৰিব পাৰিম। স্বাস্থ্যসেৱা আমাৰ বাবে এক সংকল্প। যোৱা কোভিড-19 মহামাৰীৰ সময়ত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়কে ধৰি আমাৰ অগ্ৰণী স্বাস্থ্য অনুষ্ঠানসমূহে আগবঢ়াই যোৱা সেৱা গুৱাহাটীৰ ৰাইজে ভূয়সী প্ৰশংসা কৰিছে। কোভিড-19ৰ সময়ত প্ৰথমটো ঢৌৰ পৰা শেষ ঢৌটোলৈকে গুৱাহাটীৰ স্বাস্থ্য ব্যৱস্থাই ৰাইজক সমৰ্থন কৰিবলৈ সক্ষম হৈছিল আৰু আন্তঃৰাষ্ট্ৰীয় প্ৰশংসা বুটলিবলৈ সক্ষম হৈছিল। সেই প্ৰচেষ্টাসমূহকে মূলধন হিচাপে লৈ গুৱাহাটীৰ স্বাস্থ্য আৰু অধিক শক্তিশালী কৰাৰ বাবে প্ৰাগজ্যোতিষপুৰ চিকিৎসা মহাবিদ্যালয় নামেৰে 1000 বিছনাযুক্ত গুৱাহাটীৰ দ্বিতীয়খন, সেই 8খন-9খন মহানগৰীৰ ভিতৰত স্থান পাব য'ত এখনতকৈ অধিক চিকিৎসা মহাবিদ্যালয় নিৰ্মাণ কৰা হৈছে। ইয়াৰ সমান্তৰালভাৱে মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলৰ 10 মহলীয়া ছুপাৰ স্পেচিয়েলিটি হস্পিটেল আৰু অহা 10 মে' তাৰিখে উদঘাটন হ'বলগীয়া কাৰ্ডিঅ'লজি আৰু নিউৰলজিৰ যি বিশাল হস্পিটেল গুৱাহাটী মহানগৰীত নিৰ্মাণ কৰা হৈছে, সিয়ে মহানগৰীৰ ৰাইজক জৰুৰীকালীন অৱস্থাত সকাহ দিব তেনে এক বিশ্বাস আমি ৰাখিছোঁ। গুৱাহাটীৰ 60টা ৱাৰ্ডতে 60খন হস্পিটেল আৰু আধুনিক হস্পিটেল নিৰ্মাণ হওক, তাৰো সংকল্প অত্যন্ত বিনম্ৰতাৰে সৈতে আমি গুৱাহাটীবাসী ৰাইজৰ ওচৰলৈ আগবঢ়াইছোঁ। গুৱাহাটী মহানগৰীত আমি লোৱা প্ৰচেষ্টাৰ ফলস্বৰূপে যোৱা 3 বছৰত অৰ্গেনাইজ ক্ৰাইম, যোৱা 3 মাহত অৰ্গেনাইজ ক্ৰাইম দ্ৰুত গতিত কমিছে। 39% অৰ্গেনাইজ ক্ৰাইম ডিক্লাইন হৈছে। ড্ৰাগছ আদি ব্যৱসায়ৰ ওপৰত এক বিশাল অংকুশ লগোৱা হৈছে। আমি অপৰাধশূন্য গুৱাহাটী মহানগৰীৰ বাবে নিৰন্তৰভাৱে আমি কাম কৰি যাম। গুৱাহাটী মহানগৰীৰ নিৰ্বাচনৰ সময়ত আমাৰ সতীৰ্থ বিধায়কসকল মহানগৰীৰ বিভিন্ন স্থানলৈ যাওঁতে এতিয়াও কিছু পথ নিৰ্মাণৰ বাবে বাকী ৰৈ যোৱা কথাটো আমাক দৃষ্টিগোচৰ কৰিছে। গুৱাহাটী মহানগৰৰ প্ৰতিটো অঞ্চললৈ যাতে সুন্দৰ পকী পথ নিৰ্মাণ হ'ব পাৰে তাৰ বাবে আমাৰ চৰকাৰে চলাই অহা প্ৰচেষ্টাক আৰু অধিক ত্বৰান্বিত কৰিবলৈ আমি সংকল্পবদ্ধ হৈ ৰওঁ। মালিগাঁৱৰ উৰণীয়া সেতুৱেই হওক, কামাখ্যাৰ বিকল্প পথেই হওক, চাৰাভাটিৰ উৰণীয়া সেতুৱেই হওক, জুৰোডৰ উৰণীয়া সেতুৱেই হওক বা দীঘিলী পুখুৰীৰ পৰা নুনমাটি পৰ্যন্ত সুদৃশ্য আৰু
আটাইতকৈ দীঘল উৰণীয়া ক্ষেত্ৰৰ নিৰ্মাণেই হওক সকলো কেইটি কাম আমি সময়বদ্ধভাৱে সমাপন কৰাৰ বাবে আমি সংকল্পবদ্ধ হৈ থাকিম আৰু গুৱাহাটী মহানগৰীক যাতায়াতৰ সুবিধাৰে আমি সুন্দৰকৈ সকলো ধৰণৰ ৰাইজৰ যাতায়াতত সহযোগিতা আৰু সুষম যাতায়াতৰ বাবে আমাৰ প্ৰচেষ্টা আমি অব্যাহত ৰাখিম গুৱা পলাশবাৰী শুৱালকুছি শৰাইঘাটৰ পুৰণা দলংখন গুৱাহাটী উত্তৰ গুৱাহাটীৰ উদ্বোধন হ'বলগীয়া দলংখন আৰু নাৰেঙ্গী কৰুৱাৰ অনুমোদিত দলং এই চাৰিওখন দলং নিৰ্মাণ হোৱাৰ পিছত গুৱাহাটী মহানগৰীৰ NH-52 আৰু GS ৰোডক সামৰি এটা প্ৰকাণ্ড ৰিং ৰোড আমাৰ কল্পনা আৰু সেই কল্পনা বাস্তৱত ৰূপায়ণ কৰাৰ বাবে আমি আগবাঢ়িছোঁ গুৱাহাটী ফাঁচী বজাৰ আৰু উত্তৰ গুৱাহাটীৰ মাজৰ দলংখন 2024 চনৰ জানুৱাৰী মাহত উদ্বোধন হোৱাৰ লগে লগে এইমছ আৰু গুৱাহাটীৰ মাজৰ দূৰত্ব মাত্ৰ 10 মিনিটৰ হৈ ৰ'বগৈ সেই ধৰণৰ বিজ্ঞানসন্মত চিন্তাৰে আমি ইতিমধ্যে আগবাঢ়িছোঁ গুৱাহাটীৰ যি আমাৰ কমিউনিকেশ্যন ছিষ্টেম ইয়াক আৰু অধিক সুষম কৰিবলৈ মেট্ৰ' লাইট নামৰ নতুন মেট্ৰ' ৰেলৰ ব্যৱস্থাৰ বাবে আমি ইতিমধ্যে কনচালটেঞ্চিৰ কাম আমি আগবঢ়াইছোঁ গুৱাহাটী মহানগৰীৰ বিমানবন্দৰক গুৱাহাটী মহানগৰীৰ সৈতে সামৰিবলৈ পেছেঞ্জাৰ ৰোপৱে টুৰিষ্ট ৰোপৱে নহয় পেছেঞ্জাৰ ৰোপৱে যাক বাৰাণসীত ইতিমধ্যে কৰা হৈছে যে আমি গুৱাহাটী মহানগৰীৰ নিৰ্দিষ্ট ৰোপৱেত গৈ নামিব পাৰিম আৰু এয়া সপোন নহয় বাৰাণসীত ইতিমধ্যে নিৰ্মাণ হৈছে আৰু আটাইতকৈ কম খৰচত ৰোপৱে পেছেঞ্জাৰ ট্ৰেফিক ব্যৱস্থা কৰিব পাৰি আৰু যাতায়াতৰ ক্ষেত্ৰত এক অগ্ৰণী প্ৰতিষ্ঠানত আমি ইতিমধ্যে গুৱাহাটীৰ পেছেঞ্জাৰ গুৱাহাটী মহানগৰীক আমি পেছেঞ্জাৰ ৰোপৱে মাধ্যমেৰে আমি জড়িত কৰিব জাহাজেৰে উমানন্দৰ পৰা কামাখ্যালৈ আটাইকেইটা মন্দিৰ দৰ্শন কৰাৰ হপ অন হপ অফ অৰ্থাৎ আমাৰ বাহিৰৰ পথ আগবাঢ়িছোঁ আৰু সাগৰমালা প্ৰজেক্টৰ লগত ইয়াৰ MOU হোৱাৰ পথত আমি ইতিমধ্যে দ্ৰুতগতিত আগবাঢ়িছোঁ গুৱাহাটী মহানগৰীত যাতায়াত আৰু ট্ৰেফিক ব্যৱস্থাপনাক ইম্প্ৰুভ কৰিবৰ বাবে স্মাৰ্ট চিটিৰ দ্বাৰান্ত কৰি ইতিমধ্যে আমি উপযুক্ত কোম্পেনীক ইয়াৰ দায়িত্ব অৰ্পণ কৰিছোঁ আৰু ছমাহৰ ভিতৰত কৰিবলৈ সক্ষম হ'ম ষ্ট্ৰীট লাইটৰ ক্ষেত্ৰতো ইতিমধ্যে প্ৰায় গুৱাহাটী মহানগৰীত 10,000 নতুন ষ্ট্ৰীট লাইট নিৰ্মাণৰ বাবে আৰু 3,000তকৈ অধিক আঁচনিৰ দ্বাৰা এই দিশত আমি আগবাঢ়িছোঁ দীপৰ বিললৈ ব্ৰহ্মপুত্ৰৰ পানী সঞ্চালন কৰি দীপৰ বিলক প্ৰদূষণমুক্ত কৰাৰ এক অভিলাষী ব্যৱস্থা এইবাৰ অহা দুমাহৰ ভিতৰত ৰূপায়ণ কৰা হ'ব ৰামচাই ছাইট হিচাপে পৰিচিত দীপৰ বিলে ৰাজ্য চৰকাৰে কাম কৰিছে আৰু তাৰ সমান্তৰালভাৱে দীপৰ বিলত পৰি থকা লিগেচি ৱেষ্ট হৈছে আৰু সমান্তৰালভাৱে গুৱাহাটীত জমা হ'ব পৰা নতুন আৱৰ্জনাসমূহক মেনেজমেণ্টৰ কাম হাতত লোৱা হৈছে ট্ৰেডিশ্যনেল ছলিড ৱেষ্ট মেনেজমেণ্টৰ পৰা মিথেনেল প্ৰডাকশ্যনলৈকে আধুনিক ব্যৱস্থাৰে ছলিড ৱেষ্ট ডিছপজেলৰ কামত আমি আগবাঢ়িবলৈ সিদ্ধান্ত লৈছোঁ গুৱাহাটী মহানগৰীৰ দূৰদৰ্শী চিন্তাৰে ডাইৰেক্টৰেট কমপ্লেক্স আমি বেটকুচিত নিৰ্মাণৰ কাম আৰম্ভ কৰিছোঁ অসম সচিবালয়ত জলসিঞ্চন আৰু ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ কাৰ্যালয় নিৰ্মাণ কৰা হৈছে আমাৰ উদ্দেশ্য যে চানমাৰীৰ ৱাটাৰ ৰিচোৰ্চ আৰু জলসিঞ্চন বিভাগৰ কাৰ্যালয়ক মুক্তি বজাৰত ইতিমধ্যে বটানিকেল গাৰ্ডেনৰ কাম তীব্ৰ গতিত আৰম্ভ হৈছে হেঙেৰাবাৰী আৰু মালিগাঁও ইতিমধ্যে আমাৰ মুকলি ঠাই নিজ হৈ যোৱাৰ লগে লগে
Guwahati Directorate Homuhe Bortoman Bohithoka E Homogro Mati Prodeb Kolakhetrot Paz Hajar Manu Ekelege Bohi Onustan Upobukoribopora Dom Mail Yar Adharkila Saponor Babu Rajo Mori Ekebare Mukho Naedihoi Bahobonolu ইতিমধ্যে আৰম্ভ হৈছে ব্ৰহ্মপুত্ৰ হেৰিটেজ চেণ্টাৰলৈৰ বা আবাস স্থলকো আমি মুকলি পাৰত বহি ব্ৰহ্মপুত্ৰ নৈসৰ্গিক দৃশ্য উপভোগ কৰিব গুৱাহাটী মহানগৰীখনৰ আৰু নিম্ন আয়ৰ জনতাৰ প্ৰতিশ্ৰুতিবদ্ধ নিম্ন মধ্যবিত্ত সমাজহাতী মহানগৰী 60,000 নতুনকৈ অরুণোদয় পৰিয়াল সৃষ্টি কৰাৰ বাবে আমি ইতৰি প্ৰায় 50,000 অরুণোদয় পৰিয়াল একলগ কৰিলো তেতিয়া হলে গুৱাহাটী মহানগৰীত 110,000 অরুণোদয় পৰিয়াল ইতিমধ্যে আমাৰ মাজত আছে নতুনকৈ 60,000 অরুণোদয় পৰিয়াল এই বছৰ আমি চৰকাৰৰ পৰা Basic income hisape puar upori oha ema duma Guwahati Mohanogori average jodi ami sabojao dukhia doridro aru nimno madhyabitto ji poristitu 70 units aru iar jodi ami mulya sabojao 200 tokar pora 800 taka koi dibo khujisu jate sei tokare electricity bill তেওঁলোকে পৰিশোধ কৰিব পাৰে ইল ৰেহাই দিয়াৰ আসনি লোৱাৰ পৰিৱৰ্তে ৰাজ্য চৰকাৰে টার্গেটেড ছাত লৈছে তাৰ পৰিপ্ৰেক্ষিতত প্ৰতিটো নিম্ন আয়ৰ আৰু দৰিয়ালে বৰ্তমানৰ 1000 টকাৰ স্থানত 1250 টকা লাভ কৰি চিটি বোৰ্ডক বিদ্যুতৰ মাচুল হিচাপে উভতাই দিব আমাৰ ইতিমধ্যে সংকল্প যে ৰাজ্য চৰকাৰে প্ৰতি বছৰে পুঁজি আৰু সংখ্যা এই দুইটাৰে বৃদ্ধিৰ পৰিপ্ৰেক্ষিতত দিব পাৰি এনে সংকল্প আৰু সংকল্পসমূহক সিদ্ধিলৈ ৰূপান্তৰ কৰাৰ গভীৰ আৰু বজ্ৰকঠোৰ ইচ্ছা আৰু উদ্যমতাৰে হৈতে আমি ভাৰতীয় জনতা পাৰ্টি আৰু আমাৰ মিত্ৰজোট এই পৌৰ নিগমৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছে মই মস্তিৰ বিধায়ক হিচাপে গুৱাহাটীতে ডাঙৰ হোৱা এজন গুৱা আমাৰ 57 গৰাকী প্ৰাৰ্থীকে পদুমৰ আৰু হাতীৰ ছবিত ভোট দি প্ৰধানমন্ত্ৰী নৰেন জনাইছো মই নিশ্চিত যে গুৱাহাটীবাসী ৰাইজে ভাৰতীয় জনতা পাৰ্টিক আমাক সুবিধা দিব পৌৰ নিগমৰ নিৰ্বাচনৰ প্ৰতিগৰাকী ভাৰতীয় জনতা পাৰ্টি আৰু অংকে ধৰি আটাইকেইগৰাকী বিধায়কলৈ শুভেচ্ছা জনায়